বানৰ অপেক্ষাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বিগত দুটা বৰ্ষত ভালকৈ বান অহা নাই কাজিৰঙাত। চিন্তিত ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। বানৰ অভাৱত সমস্যাত পৰিব কাজিৰঙাৰ জীৱকুল। বাৰিষাত নান্দনিক ৰূপ লাভ কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে। প্ৰতিটো ঋতুৰ দৰে বৰ্ষাৰ ঋতুৰ সময়তো সেউজীয়াৰ অনন্য পৰিৱেশে এক নতুন মাত্ৰা প্ৰদান কৰে কাজিৰঙাক। কিন্তু বাৰিষা আহিলেও এতিয়ালৈ ভালদৰে বান অহা নাই ৰাষ্ট্ৰীয় উদ্যানখনত। বিগত বৰ্ষটো আছিল একেই পৰিৱেশ। অৱশ্যে ছেপ্টেম্বৰ মাহৰ শেষলৈকে বান হোৱাৰ সম্ভাৱনা থাকে। কিন্তু দুটাকৈ বছৰ ক্ৰমান্বয়ে বান নোহোৱাটো ৰাষ্ট্ৰীয় উদ্যানখনৰ বাবে হৈ পৰিছে চিন্তাৰ কাৰণ। কাৰণ বানৰ অভাৱত ৰাষ্ট্ৰীয় উদ্যানখনৰ খাল বিলবোৰ অপৰিষ্কাৰ হৈ পৰিব। আনহাতে জীৱ জন্তুৰ বাবে খোৱাপানীৰ সমস্যাৰ সৃষ্টি হোৱাৰ আশংকাও নুই কৰিব নোৱাৰি। যদি নাহে আৰু এবছৰ দুবছৰ যদি আকৌ তেনেকৈ হয় অহা বছৰো, তেতিয়াহ'লে আমাৰ বিলবোৰৰ অলপ মানে ক্ষতিসাধন হ'ব। পৰিৱেশৰ মানে খাদ্য পানীৰ খোৱা পানীটো অলপ লেতেৰা হ'ব, মেটেকাৰে ভৰি পৰিব, এনেকুৱা কাৰণে। এতিয়া বৰ্তমান অৱস্থাটো বৰ নান্দনীয় আৰু খুব ভালেই, কিন্তু আমি আশা কৰিছোঁ যে অলপ হ'লেও মানে বানপানী আৰু আহকহে। উদ্যান কৰ্তৃপক্ষৰ মতে উচ্চ বান আৰু কেইবাটাও ঢৌত অহা বানহে কাজিৰঙাৰ বাবে অভিশাপ। অন্যথা ৰাষ্ট্ৰীয় উদ্যানখনৰ বাবে আশীৰ্বাদেই হয় প্ৰতি বাৰিষাত অহা বান, কিয়নো কাজিৰঙাৰ মূল 13টা পৰিস্থিতিতন্ত্ৰৰ 12টাই নিয়ন্ত্ৰণ কৰি আহিছে বানে। যদি মানে উচ্চ বানপানী হয় বা কেইবাটা ঢৌত আহে, যেনেকৈ 20 চনত আপোনাৰ 4টা ডাঙৰ ঢৌ আৰু এটা সৰু ঢৌ লগ লাগি 5টা ঢৌ আহিছিলে, তেনেকুৱা ধৰণৰ বানপানীবোৰ অভিশাপৰ নিচিনা হৈ পৰে। কিন্তু আদাৰৱাইজ মানে কাজিৰঙাৰ কাৰণে বানপানী এটা আশীৰ্বাদ, আৰু ই গোটেই মানে হেৰিটো কাজিৰঙাৰ যিমানবিলাক 13টা মানে মূল হেৰি আছে, ইক'লজিকেল প্ৰচেছ আছে, এই 13টাৰ ভিতৰত আপোনাৰ 12টাই প্ৰত্যক্ষভাৱে নহ'লে পৰোক্ষভাৱে বানপানীয়ে নিয়ন্ত্ৰণ কৰে। উল্লেখ্য যে এইবেলি জুন জুলাই মাহত সামান্যভাৱে বানৰ কবলত পৰিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙাৰ পৰা ইমৰাণ আলীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।